হে গাইজ ওয়েলকাম ব্যাক টু মাই চ্যানেল। আজি মই এটা বহুত ধুনীয়া জায়গাত আইছোঁ, মানে মই ইয়াতে এখন মলত আহিছোঁ। এই মলখনত ইয়াতে বহুত ধুনীয়া ধুনীয়া বস্তু আছে, ইয়াতে স্কেৰি হাউচ আছে, আপোনাৰ ইনফিনিটি হাউচ আছে, গতিকে মই তাতে যাম, মই আপোনাক দেখুৱাম। ইয়াৰ মই টিকেট লৈছোঁ ইয়াতে। যদি আপোনালোকে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই তেনেহ'লে ফাৰ্ষ্ট ছাবস্ক্রাইব কৰি লওক। কিন্তু বলক এতিয়া ভিতৰত কি পাওঁ চাওঁ। এইখন হৈছে আপোনালোকৰ মল, এই মলখনৰ নাম হৈছে অগৰা মল। মানে এইখন আহমেদাবাদৰ বহুত ডাঙৰ মল হয়, গতিকে ইয়াৰ মই থাৰ্ড ফ্ল'ৰত আছোঁ। ইয়াতে তলত শ্বপিং কমপ্লেক্স আছে, আপোনাৰ সেইটো চাইডে ৰেষ্টুৰেণ্ট আছে, আৰু এইফালে ইয়াতে আপোনাৰ হৰৰ হাউচ আছে, তাৰপিছত মিৰৰ মেজ, ইনফিনিটি হাউচ, তাৰপিছত আছে দি ভৰ্টেক্স। চ' এতিয়া চাম আমি ভিতৰত কি চাওঁ, বলক ভিতৰলৈ। এতিয়া ধৰিবই পৰা নাই এতিয়া ক'ত জেগা আছে, ক'ত কি আছে। হয় ভিতৰত ক'ত ক'ত সোমাই আহিছোঁ মই নিজে গম পোৱা নাই। এতিয়া হাতখন দিছোঁ কাৰণে গম পাইছোঁ ইয়াতে কিবা আছে বুলি। গতিকে এতিয়া বাহিৰত যাম, ইয়াতে বহুত অজীৱ লাগিছে। Now let's enter in the horror house. It's me. If you can see me. এই ফালে ৰাস্তা আছে চাগে। হৈ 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 এতিয়া বাচ্চাবিলাক আহিলে ভয় কৰিব, বাট ডাঙৰ মানুহ আহিলে ইমান ভয় নালাগে। মোৰ অকণমান অকণমান ভয় লাগিছে, মই অকলে আছোঁ ইয়াতে, গোটেই চৰ্টত ময়ে অকলে আছোঁ, সেইকাৰণে বাচ্চাবিলাকক ভয় খুৱাবৰ কাৰণে এইটো ধুনীয়া জেগা। এতিয়া বাচ্চাবিলাকে বহুত ভয় খাব। এইটো জংঘলৰ নিচিনা আহি পালোঁ ভিতৰত। স্কেৰি হাউচৰ পৰা ইয়াতে অকণমান অকণমান ভয় লাগিছিলে, বাট যদি বাচ্চা যায় কোনোবা বাচ্চাবিলাকৰ বহুত ভয় লাগিব, বাট মই অকলে গৈছিলোঁ সেইকাৰণে অকণমান অকণমান ভয় লাগিছিল, বহুত স্কেৰি স্কেৰি আৱাজ আহিছিলে। গতিকে এতিয়া মই আপোনালোকক বাহিৰত দেখাম বাহিৰত কি কি আছে। এইবিলাক আছে স্কেৰি হাউচৰ পিছত এইটো হৈছে তলৰ ফ্ল'ৰ, এইবিলাক বাহিৰত আছে কিবা কানি 9D চিনেমা। গতিকে এতিয়া যাওঁ ইয়াৰ পৰা, ইয়াতে আহি ভাল লাগিলে স্কেৰি হাউচত, বাট ভিতৰত অকণমান ভয় লাগিছিলে। গতিকে এতিয়া মোৰ চোৱা হ'ল স্কেৰি হাউচ, চাই ভাল লাগিছে, বাট যদি কোনোবা বাচ্চা আহে বাচ্চাবিলাকো বহুত ভয় হ'ব, বাট ডাঙৰ মানুহ আহিলে ইমান ভয় নাখায়। গতিকে আপোনালোকৰ কেনেকুৱা লাগিছে চাই কিনে নিশ্চয় কমেণ্ট কৰিব, এইটো মই ইয়াতে ভাল বস্তু যেন লাগিলে সেইকাৰণে আপোনালোকক দেখালোঁ। গতিকে আজিৰ ব্লগটো ইমানেই, যদি আপোনালোকৰ ব্লগটো ভাল লাগিছে তেনেহ'লে, যদি আপোনালোকৰ ঘৰত সৰু বাচ্চা আছে তেনেহ'লে তেওঁলোকৰ লগত শ্বেয়াৰ কৰিব, আৰু আগলৈকে আৰু ভাল ভিডিঅ' চাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। গতিকে আজিলৈ ইমানেই, টেক কেয়াৰ।